Hello everyone and welcome back to my YouTube channel. So eya moi Sendur setot asu eya amar mamu aru amar ritu dai kiba ekbe lecture mari pela hahi ase. So behind the scene ki hoy apnaloke sai thakok. So, as a shooting or belegata din, hidnahon mo busy capture kuribon while can bohut biosto asilu. So, ekiloke at a vlogote, dudin or moi, whom I diso. So, yeah, ami make up loyasu. Morning hoise ya Rituda ya Arnob amar hero Sendur ya hoise Rakhiba so sobe shooting out already ahi goise sobe tuponi ase moi bortoman makeup loi ase Rituda yes duniya ni jega makeup kori ase Rituda Borokhon butter. Borokhon butter. Borokhon butter. Dhuniya dhuniya Amar Bhavesh da. Aiyya. Motoliya hoya se. Ibara koi dio? Mon motoliya hoya se. Borokhon or butter. Moina nuthe motor. Oh. Ami uthi shu Bishwanath shooting or karone. Gaan huni motoliya hoy shu. Ei borokhon or butter. Dhanyabad. Wow. Hey Amar. Hero, I am a camera person. Oh,
সোয়া আমাৰ লাঞ্চ ব্ৰেক হৈছে আমি একেলগে ভাত খাবলৈ বহিছোঁ সকলোৱে সো এয়া আপোনালোকক অকণমান দেখুৱাইছোঁ আমি কিদৰে মিলি পেলাই আমি একেলগে লাঞ্চ কৰোঁ ব্ৰেকফাষ্ট কৰোঁ সো খুব হাঁহি ফূৰ্তিৰ মাজত আমি কাম কৰোঁ সো আফটাৰ লাঞ্চ ব্ৰেক আকৌ চিনত ধৰিলোঁ এয়া চিন আকৌ কৰিবলৈ আৰম্ভ কৰিছোঁ সো বিহাইণ্ড দ্য চিনছ চাই থাকক সো এয়া আপোনালোকে চাগে ভাবিছে আকৌ ভাত খাবলৈ বহিছোঁ বুলি হয় আকৌ ভাত খাবলৈ বহিছোঁ কিন্তু এইবাৰ শ্বটৰ কাৰণেহে বহিছোঁ গতিকে দুবাৰ ভাত খাবলগীয়া হৈছে আফটাৰ লাঞ্চেই অলপ সময়ৰ পিছতে আকৌ এইটো চিন দি দিলে সো পেটত জেগা নাই তথাপিতো যিকণ শ্বটৰ কাৰণে খাবলগীয়া হয় সেইখিনি আমি খাব লাগিব সো এয়া আপোনালোকে চাই থাকক সো আজিৰ এই ভিডিঅ'টো মই ইয়াতেই শেষ কৰিছোঁ যদি আপোনালোকে সেন্দুৰৰ বিহাইণ্ড দ্য চিনছ চাই থাকিব বিচাৰে তেনেহ'লে প্লিজ কমেণ্ট কৰিব যাতে মই বনাই থাকিবলৈ আৰু উৎসুক হওঁ কাৰণ কামৰ মাজত বনাবলৈ অকণমান অসুবিধা হয় কিন্তু মই পূৰা চেষ্টা কৰিম বনাই যাবলৈ সো টিল দেন প্লিজ ছাবস্ক্রাইব মাই চেনেল এণ্ড লাইক মাই ভিডিঅ' বাই বাই